পাঁচ বছৰত 575% সম্পত্তি বৃদ্ধি পালে মহাৰাষ্ট্ৰৰ এগৰাকী বিজেপি বিধায়কৰ। ইয়াৰ পাছতো নিজকে সৎ বুলি দাবী বিধায়কৰ। পৰ্বতসম সম্পত্তি আহৰণ কৰা বিজেপিৰ বিধায়কজন কোন? ইয়াৰ পূৰ্বেও কিমান সম্পত্তিৰ গৰাকী আছিল তেওঁ? সমাগত মহাৰাষ্ট্ৰৰ বিধানসভা নিৰ্বাচন, প্ৰতিটো দলেই কঁকালত টঙালি বান্ধি নিৰ্বাচনী যুঁজত নামিছে। নিৰ্বাচনৰ এই যুঁজৰ মাজতেই পোহৰলৈ আহিছে এজন বিজেপিৰ প্ৰাৰ্থীৰ সম্পত্তিৰ পৰিমাণ, যাৰ সম্পত্তিৰ পৰিমাণে সকলোৰে চকু কপালত তুলিছে। এই বিজেপিৰ প্ৰাৰ্থীগৰাকী হ'ল ঘাটকোপাৰ পশ্চিম সমষ্টিৰ বিজেপিৰ বিধায়ক পৰাগ কিশোৰ চন্দ্ৰ শ্বাহ। মনোনয়ন পত্ৰত দাখিল কৰা শপতনামাত পৰাগ কিশোৰ শ্বাহৰ সম্পত্তিৰ পৰিমাণ 383.06 কোটি টকা বুলি উল্লেখ কৰিছে। অথচ 2019ৰ বিধানসভা নিৰ্বাচনত তেওঁৰ সম্পত্তিৰ পৰিমাণ আছিল 550.62 কোটি টকাহে। যোৱা 5টা বছৰত তেওঁৰ সম্পত্তি বৃদ্ধি পালে 575% অধিক। ইয়াৰ পাছতো নিজকে সৎ বুলি দাবী কৰিছে পৰাগ শ্বাহে। এইগৰাকী সৎ বিধায়কৰ ভাষাত টকা এজন মানুহৰ বাবে সম্পত্তি নহয়, তেওঁৰ চিন্তাহে। বহুতৰ হাতত টকা আছে, কিন্তু টকাৰ সঠিক ব্যৱহাৰ জানিব লাগিব। ভগৱানে মোক সকলো দিছে, এতিয়া ময়ো দেশক কিবা এটা ঘূৰাই দিয়া উচিত। মই এজন নেতা, ব্যৱসায়ী আৰু দানশীল। মোৰ উপাৰ্জনৰ 50% সমাজ সেৱাত দিওঁ। এইদৰে নিজৰ গুণ বখানিলে পৰাগ শ্বাহে। 2017 চনত তেওঁ প্ৰথমবাৰৰ বাবে BMC নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিছিল। সেই সময়ত তেওঁ আৰু তেওঁৰ পত্নীৰ নামত 690 কোটি টকাৰ সম্পত্তিৰ হিচাপ দিছিল। তেওঁ নিজকে পৰাগ কিশোৰ চন্দ্ৰ শ্বাহ এজন ৰিয়েল ষ্টেট ব্যৱসায়ী বুলিও দাবী কৰিছে। ইফালে মনোনয়ন দাখিলৰ অন্তিম দিনটোলৈকে 7,995 প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে মহাৰাষ্ট্ৰত। 30 অক্টোবৰত মনোনয়ন পত্ৰ পৰীক্ষা কৰা হয়। কেইজনমান প্ৰাৰ্থীয়ে প্ৰত্যাহাৰ কৰাৰ বিপৰীতে মুঠ 7,967 প্ৰাৰ্থীৰ ভিতৰত 7,050 প্ৰাৰ্থীৰ আবেদন বৈধ বুলি ঘোষণা কৰা হয়। বিপৰীতে 917 প্ৰাৰ্থীৰ আবেদন অবৈধ বুলি ঘোষণা কৰা হৈছে। আৰু তাৰ মাজতে এতিয়া এইগৰাকী বিধায়কৰ পৰ্বতসম সম্পত্তিৰ পৰিমাণ অৰ্থাৎ 575% সম্পত্তি বৃদ্ধি পোৱা কথাষাৰে চকু কপালত তুলিছে সকলোৰে। নেশ্যনেল ডেস্ক, নৰ্থ ইষ্ট নাও।